কৃষ্ণ জয়গুৰু শংকৰ শ্ৰীমন্ত শংকৰদেৱ সংঘ মৰাণ আঞ্চলিক শাখাৰ উদ্যোগত মৰাণ আঞ্চলিক শাখাৰ অন্তৰ্গত প্ৰায় 17খন প্ৰাথমিক শাখাৰ 400 পৰিয়ালৰ সহযোগত আৰু আমাৰ স্থানীয় ৰাইজৰ অকুণ্ঠ সমৰ্থনেৰে আমি শ্ৰীমন্ত শংকৰদেৱ মহাপুৰুষজনাৰ 575 আবিৰ্ভাৱ মহোৎসৱ বহাগী আমি ইয়াত আয়োজন কৰিছোঁ। এই অনুষ্ঠানৰ লগত সমান্তৰালভাৱে আমি সদৌ অসম ভিত্তিত দিহানামৰ প্ৰতিযোগিতা আৰম্ভ কৰিছোঁ। সংস্কৃতিৰ এটা অন্যতম অংগ এই দিহানামক আমি এইবাৰ প্ৰথমবাৰৰ বাবে আমি শ্ৰীমন্ত শংকৰদেৱ সংঘ মৰাণ আঞ্চলিক ইয়াত আয়োজন কৰিছোঁ আৰু ইয়াত আমি ৰাইজৰ বিপুল সহায় পাইছোঁ। 150 অধিক দলে ইতিমধ্যে অসমৰ বিভিন্ন জিলাৰ আপোনালোকে দেখিছে যে ইয়াত আমাৰ ৰাইজৰ অকুণ্ঠ সমৰ্থনৰ লগতে আমাৰ উদযাপন সমিতি আদৰণি সমিতিয়ে আমাক যথেষ্ট পৰিমাণে সক্ৰিয়তাৰে কামখিনি আগুৱাই নিছে আৰু আমাৰ এই অনুষ্ঠানটোৰ সৈতে বিশেষকৈ মূলৰ বিষয়ববীয়াৰ পৰা একেবাৰে কেন্দ্ৰীয় মুখ্য অধিনায়ককে ধৰি কেইবাজনো আমাৰ মূলৰ বিষয়ববীয়াই ইয়াত আমাক বিভিন্ন দিশত পৰামৰ্শ দি আগুৱাই নিছে আৰু বিশেষকৈ আমাৰ কাৰ্যনিৰ্বাহক সমিতিৰ সদস্যসকলৰ উপৰিও আদৰণি সমিতিৰ সন্মানীয় সভাপতি সম্পাদককে মুখ্য কৰি অন্যান্য উপদেষ্টা মণ্ডলীও বিভিন্ন পৰামৰ্শৰে আমাক এই অনুষ্ঠানটি আজি এই পৰ্যায়লৈকে উত্তৰণ ঘটাত আমাক যথেষ্ট সহায় কৰিছে আৰু স্থানীয় আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ নহয় শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অন্তৰ্ভুক্ত নোহোৱা যথেষ্ট ভকতে আমাক তেখেতৰ অনুৰাগ প্ৰকাশ কৰিছে আৰু আমাৰ এই অনুষ্ঠানটো সফল কৰাত যথেষ্ট তেওঁলোকে আমাৰ ইয়ালৈ অৱদান আগবঢ়াইছে আৰু আমি এই আপোনালোকৰ এই চেনেলৰ যোগেদি আমি আমাৰ এই অনুষ্ঠানটো সফল কৰি তোলাৰ ক্ষেত্ৰত যিসকলৰ মহান অৱদান আছে দৈহিক মানসিক শাৰীৰিক তেখেতসকলৰ সেই সমস্ত অৱদানৰ প্ৰতি আমি কৃতজ্ঞতাৰ সেৱা জনাইছোঁ আৰু ইয়াৰ যোগেদি আমি ভৱিষ্যতৰ দিনত এটা নতুন প্ৰেৰণা পাইছোঁ যাৰ যোগেদি আমি অসমৰ সংস্কৃতি প্ৰশাসনত এই ধাৰাটো অধিক ত্বৰান্বিত কৰিবলৈ সক্ষম হ'ম বুলি আমি এটা আশা পোষণ কৰিছোঁ আৰু এয়া পৰীক্ষামূলকভাৱে আমাৰ প্ৰথম পদক্ষেপ আছিল শ্ৰীমন্ত শংকৰদেৱ সংঘ মৰাণ আঞ্চলিক শাখা আৰু প্ৰথম পদক্ষেপেই আমি ভাবিছোঁ আমাৰ দৃষ্টিয়ে বুলিয়েই আমি অনুভৱ কৰিছোঁ যে আমি এটা সফল অনুষ্ঠান ৰাইজৰ আগত দাঙি ধৰিবলৈ সক্ষম হৈছোঁ। আমাৰ একেবাৰে লখিমপুৰ মাৰ্ঘেৰিটা যোৰহাট গোলাঘাট বিভিন্ন ধৰণৰ অন্যান্য জিলাৰ পৰা ইয়াত দল আহিছে ঢকুৱাখানাৰ পৰা আহিছে ধেমাজিৰ পৰা আহিছে অসমৰ বিভিন্ন জিলাৰ দলে ইয়াত অংশগ্ৰহণ কৰিছে আৰু 150ৰো অধিক দল আৰু ইতিমধ্যে আমালৈ এতিয়াও এই মুহূৰ্তলৈকে টেলিফোনযোগে যোগাযোগ ৰাখি আছে ইয়ালৈ তেওঁলোকে ৰাওনা হৈ আছে আৰু আমি আশা ৰাখিছোঁ যে পুৱা হয়তো 7 বজামানলৈকে আমাৰ প্ৰতিযোগিতা ইয়াত চলিব এই মুহূৰ্তলৈকে আমাৰ যোগদান অব্যাহত আছে। আমি এটা উৎকৃষ্ট মানদণ্ড ইয়াত মানে হেৰি আশা কৰিছোঁ দিহানাম আপোনালোকে দেখিছে ইতিমধ্যে প্ৰায় 8টামান দলে প্ৰদৰ্শন কৰিছে আৰু ইয়াত ৰাইজে যথেষ্ট উপকৃত হৈছে দিহানামৰ এই ধাৰাটোক ইতিমধ্যে মানে আমাৰ সাংস্কৃতিক পথাৰখনক অধিক উজ্জীৱিত কৰাৰ ক্ষেত্ৰত কিন্তু এনেধৰণৰ অনুষ্ঠানবিলাকে আচলতে এটা অধিক প্ৰতিফলতা দিব বুলি মই অনুভৱ কৰোঁ আৰু এই অনুষ্ঠানৰ যোগেদিয়ে আচলতে এই অনুষ্ঠানলৈ অহা সমগ্ৰ দলসমূহক আমি কৃতজ্ঞতা জনাইছোঁ। তেওঁলোকে আমাৰ কেৱল মাত্ৰ প্ৰচাৰ মাধ্যমৰ বাতৰি কাকতৰ যোগে আপোনালোকৰ মাধ্যমৰ যোগে আমি মাত্ৰ প্ৰচাৰ কৰিছোঁ আমি খুব বেছি প্ৰচাৰ কৰিবলৈ সমৰ্থন নহ'লোঁ তথাপি কিন্তু ব্যাপক সঁহাৰিয়ে আমাক কিন্তু অধিক অনুপ্ৰাণিত কৰিছে আৰু বিশেষকৈ আমাৰ মূলৰ যিসকল বিষয়বোৰে আমাক সততে পৰামৰ্শ দিছে তেখেতসকলৰ প্ৰতি আমি কৃতজ্ঞতা জনাইছোঁ।